আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আসাম পুলিচৰ বিভিন্ন এডভাৰটাইজমেণ্টৰ যি ৰিটেন টেষ্ট হ'ব লগা আছিলে, সেই ৰিটেন টেষ্টসমূহ একেলগে হ'ব। লগতে কুৱেশ্যন, নাম্বাৰ অফ কুৱেশ্যন চেঞ্জ কৰা হৈছে, নাম্বাৰ অফ মাৰ্কছ চেঞ্জ কৰা হৈছে, আৰু নতুন চিলেবাছ দিয়া হৈছে। গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে এইখিনি আলোচনা কৰিম যে কোনকেইটা এডভাৰটাইজমেণ্টৰ এক্সাম একেলগে হ'ব, অৰ্থাৎ এটা এক্সামৰ থ্ৰুদি সেই গোটেইকেইটা পোষ্টৰ কাৰণে এক্সামটো হ'ব, লগতে চিলেবাছটো কেনেকুৱা হ'ব, কিমানটা কুৱেশ্যন থাকিব, কিমান মাৰ্কছ থাকিব, এই গোটেইখিনি মই আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম। গতিকে আজিৰ ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ কোনো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথম মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। চ' আপোনালোকে ইয়াত দেখা পাইছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড অফ আসামৰ যি অফিচিয়েল ৱেবছাইট, ইয়াতে আহিলে আপোনালোকে ইয়াতে ফাৰ্ষ্টত দেখা পাব এটা নটিচ, আৰু ডেটটো দেখা পাইছে 6 April 2022, আৰু এটা নটিচ দি আছে, মই ডাউনলোড কৰি লৈছোঁ বাৰু। ত' এইখনেই হ'ল আপোনালোকে দেখা পাইছে, এইখনেই হ'ল সেইখন নটিচ। চ' ইয়াতে চাওক ইয়াতে কি কি লিখিছে, নটিচৰ ডেটটো দেখা পাইছে, ৰেফাৰেঞ্চ ৰিক্ৰুইটমেণ্ট অফ 42 পোষ্ট অফ চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ অব্লিক ৱাইৰলেছ অপাৰেটৰ আণ্ডাৰ DCCD এণ্ড CGHG আসাম এডভাৰটাইজমেণ্ট ইছুড ভাই ডিছ। ত' চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ আৰু ৱাইৰলেছ অপাৰেটৰৰ 42টা পোষ্টৰ এটা ন'টিফিকেশ্যন ওলাইছিলে আৰু বহুতে ফৰ্ম ফিল আপ কৰিছিলে, আৰু সেই 42টা চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ ৱাইৰলেছ অপাৰেটৰৰ যি 42টা পোষ্ট, সেই 42টা পোষ্টৰ ৰিটেন টেষ্ট, আৰু সেই ৰিটেন টেষ্টটো অনুষ্ঠিত হ'ব 705টা UB কনষ্টেবল পোষ্টৰ আৰু 1429টা AB কনষ্টেবলৰ যি ৰিটেন টেষ্ট হ'ব লগা আছে। গতিকে এই তিনিওটা এক্সাম একেলগে অনুষ্ঠিত হ'ব। মই আকৌ ৰিপিট কৰিছোঁ, চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ ৱাইৰলেছ অপাৰেটৰৰ 42টা পোষ্টৰ ৰিটেন টেষ্ট, 705টা UB কনষ্টেবলৰ ৰিটেন টেষ্ট আৰু 1429টা AB কনষ্টেবলৰ ৰিটেন টেষ্ট, এই তিনিটা এক্সাম একেলগে হ'বলৈ গৈ আছে। আৰু এইবাৰ 100টা কুৱেশ্যনৰ সলনি 90টা কুৱেশ্যন মাল্টিপল চইচৰ কুৱেশ্যন দিয়া হ'ব। কিয় চেঞ্জ কৰিছে মই নাজানো, বাট ইয়াতে লিখা হৈছে যে 100টা কুৱেশ্যনৰ পৰিৱৰ্তে এইবাৰ 90টা কুৱেশ্যনহে এক্সামত দিয়া হ'ব, আৰু প্ৰত্যেকটা কুৱেশ্যনতো হাফ মাৰ্কছ থাকিব, অৰ্থাৎ 90টা কুৱেশ্যনৰ টোটেল 45 মাৰ্কছৰ এক্সাম হ'ব, যিটো প্ৰথমতে 50 মাৰ্কৰ হ'ব লগা আছিলে। গতিকে 50 মাৰ্কৰ সলনি এবাৰ 45 মাৰ্কছৰ এক্সাম হ'বলৈ গৈ আছে, আৰু ইয়াতে কোনো নিগেটিভ মাৰ্কিং নাথাকে। আৰু ইয়াতে চিলেবাছ দিয়া আছে কি কি টপিকৰ ওপৰত কুৱেশ্যনবিলাক আহিব, প্ৰথমতে দিয়া আছে এলিমেণ্টেৰী এৰিথমেটিক, মেথমেটিক্স থাকিব এলিমেণ্টেৰী লেভেলৰ, তাৰপিছত জেনেৰেল ইংলিছ থাকিব, লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটি, তাৰপিছত আছে আসাম হিষ্টৰী, জিঅ'গ্ৰাফি, পলিটি, ইকনমি, অৰ্থাৎ অসমৰ হিষ্টৰী, অসমৰ জিঅ'গ্ৰাফি, অসমৰ পলিটি, অসমৰ ইকনমিৰ ওপৰত কুৱেশ্যন থাকিব, লগতে জেনেৰেল এৱেৰনেছ আৰু জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছ। গতিকে এইকেইটা টপিকৰ ওপৰতে এই যি UB 705টা পোষ্ট, তাৰপিছত AB 1429টা পোষ্ট আৰু চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰ 42টা পোষ্ট, এইখিনিৰ এক্সাম হ'ব। আৰু ইয়াতে কি কি মিডিয়ামত এক্সামটো দিব পাৰিব, ইয়াতে লিখা আছে এছামিজ, বড়ো, বেংগালী, ইংলিছ, এই চাৰিটা মিডিয়ামত OMR শ্বীটত আপোনালোকে এক্সামটো দিব পাৰিব। আৰু বাকী যিবিলাক কণ্ডিশ্যনছ এডভাৰটাইজমেণ্টত দিয়া আছিলে, সেই গোটেই কণ্ডিশ্যনছবিলাক ছেম থাকিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, আশা কৰিছোঁ ভিডিঅ'টো চাই আপুনি উপকৃত হৈছে। যদি ভিডিঅ'টো চাই ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ কিন্তু প্ৰেছ কৰি ৰাখিব, যাতে মই আগলৈ এনেকুৱা ধৰণৰ আসাম পুলিচৰ বিভিন্ন এডভাৰটাইজমেণ্ট ৰিলেটেড ভিডিঅ'বিলাক আপলোড কৰিব পাৰোঁ আৰু আপুনি তাৰে প্ৰতিটো ভিডিঅ' মিছ নকৰাকৈ চাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, জয় অসম, জয় হিন্দ।